অসমত যেটো বিরোধী ঐক্য হৈছে সেই বিরোধী ঐক্য হৈছে নে এটো সিপ্রাং ঐক্য হৈছে মোৰ তাত সন্দেহ আছে অখিল গগৈ সিপ্রাং মারা নামেটো এটো শিবসাগৰত কিমান ভোট পায় তাৰ ওপৰত ডিপেন্ড কৰিব শিবসাগৰৰ সমষ্টিত গৌৰৱ গগৈ বা কংগ্ৰেছৰ এটা অফিচ নাই আমি জাতীয়তাবাদী শক্তি মানুহ আমি অসমত কংগ্ৰেছ বিজেপিতকে সদায় জাতীয়তাবাদ শক্তিশালী হৈ থকাটো বিচাৰো কিন্তু বৰ্তমান সময়ত সময়ৰ প্ৰয়োজনতে আছিলে এজন যোগ্য প্ৰাৰ্থীক জিকোৱাৰ কিন্তু অসমত যেটো বিৰোধী ঐক্য হৈছে সেই বিৰোধী ঐক্য হৈছে নে এইটো সিপ্রাং ঐক্য হৈছে মোৰ তাত সন্দেহ আছে কাৰণ প্ৰত্যেকজন মানুহে বিৰোধী ঐক্যত থকা গৌৰৱ গগৈক ঠগিবলৈ চেষ্টা কৰি আছে আৰু তাত আৰু ইলেকশ্যনটো কি আমি জানো আৰু আমালৈ খবৰ আহে যে গৌৰৱ গগৈ যদি চবেই সিপ্রাং মাৰে গৌৰৱ গগৈ জিকাটো সম্ভৱ নহ'ব এইটো স্পষ্ট কথা আৰু স্পষ্টভাৱে মই গৌৰৱ গগৈক আজি কৈছোঁ আৰু যদি ঐক্যবদ্ধভাৱে তেওঁলোকে যুঁজে তেনেহ'লে নিশ্চিত জয় হ'ব কিন্তু ঐক্যবদ্ধভাৱে যুঁজাৰ মই কোনো পৰিৱেশ দেখা নাই কোনো পৰিৱেশ দেখা নাই সকলোৱে পৃথকে মানে পৃথকে সংবাদমেল দিছে আৰু দি পেলাই আৰু গৌৰৱ গগৈ আজিৰ দিনত চাওক শিৱসাগৰৰ সমষ্টিত গৌৰৱ গগৈ বা কংগ্ৰেছৰ এটা অফিচ নাই তাত আমি দুখিত আৰু তাত আমি ক্ষোভিত আচলতে কথাটো হৈছে প্ৰকৃততে আপোনালোক লগ হৈছেনে আপোনালোক কোনোবা কোনোবা হিমন্ত বিশ্ব শৰ্মাৰ লগত মিলি আছে আমাৰ তাত সন্দেহ আছে এতিয়া প্ৰশ্ন হ'ল কোনে সিপ্রাং মাৰিছে কোন মিলি আছে যি বিৰোধী ঐক্য মঞ্চৰ কথা কৈছে তাৰ বিৰোধী ঐক্য মঞ্চৰ প্ৰত্যেকটো দলে সিপ্রাং মাৰিছে বুলি আমাৰ সন্দেহ আছে আৰু তেওঁ শুৱে বয়ে থকা মানুহে তেওঁক সিপ্রাং মাৰিছে বুলি আমাৰ সন্দেহ হৈছে তেওঁ শুৱে বয়ে থকা মানুহে তেওঁক সিপ্রাং মাৰিছে বুলি আমাৰ সন্দেহ হৈছে কিন্তু কথাটো হৈছে এইটো যে অসমত যদি পৰিৱৰ্তন লাগে আমি সকলো লগ হ'ব লাগিব ক্ষমতাৰ ঊৰ্ধত গৈ আমি সকলো লগ হ'ব লাগিব কথাখিনি এইখিনি তথাপিতো গৌৰৱ গগৈ আমি আশ্বাস দিছোঁ যদি আপোনাক আপোনাৰ মিত্ৰজোঁটে আপোনাক সিপ্রাং নামাৰে বিল আছিথেনে আপোনাক সহায় কৰিব পোনপটীয়া প্ৰশ্ন সংবাদমেলৰ কথা কৈছে কালি অখিল গগৈয়েও সংবাদমেল দিছিলে অখিল গগৈয়ে সিপ্রাং মাৰিছে বুলি ভাবে নেকি অখিল গগৈয়ে সিপ্রাং মাৰা নামেটো সেইটো শিৱসাগৰত কিমান ভোট পায় তাৰ ওপৰত ডিপেণ্ড কৰিব অখিল গগৈক বিল আছি থানাই দিয়াইছিলে 57,000 ভোট তাৰ ওপৰত অখিল গগৈয়ে এতিয়া কিমান ভোট দিয়াব পাৰে সেইটো অখিল গগৈ ক্ৰেডিট আৰু বিল আছি থানাই তেতিয়াই নিজৰ অৰাজনৈতিক চৰিত্ৰ অক্ষুণ্ণ ৰাখিছিলে আৰু কথাটো হৈছে কি আমাক দুখ দি লাভ নাই নহয় এটা বিল আছি থানা বা শৃংখল চলিয়াক দুখ দি কিবা লাভ আছে নি বা ৰণটো পাতি ফুকনক দুখ দি কিবা লাভ আছে নি কথাটো হৈছে কি অখিল গগৈক জিকাইছিলোঁ সেই সময়ৰ সময় আহ্বান আছিলে অখিল গগৈ 58,000 ভোট পাইছিলে এতিয়া অখিল গগৈ যদি 70,000 ভোট ইয়াৰ পৰা দিব পাৰে অখিল গগৈ গণভিত্তি আছে নাই আমি ৰাষ্ট্ৰীয়তাবাদী কথা নকওঁ আমি জাতীয়তাবাদৰ কথা কওঁ আৰু জাতীয়তাবাদৰ ক্ষেত্ৰত আমি কংগ্ৰেছ বিজেপিকটো কাকোৱে জিকাব নালাগে কিন্তু এতিয়া আমাৰ সময় সুযোগ মিলাই আমি ভাবিছোঁ যে এজন ভাল কণ্ঠ জিকি যাওক কিন্তু কথাটো হৈছে সেই যদি অসমৰ বা ভাৰতৰ কণ্ঠজনক ইয়াত তেওঁ শুৱে বয়ে ঘূৰি থকা মানুহখিনিয়ে সিপ্রাং মাৰে আমি তাত দুখিত আমি তাক দুখী একদম দুখিত 100% দুখিত আৰু এটা কথা একদম স্পষ্ট ত্যাগ অবিহনে সংগ্ৰাম নহয় যদি চবেই ভাবি আছে যে গৌৰৱ গগৈ জিকিলে তপন গগৈ জিকিলে এতিয়া তপন গগৈ জিকিলে বিজেপি কোনো বেয়া নাপায় কিন্তু গৌৰৱ গগৈ জিকিলে বিজেপি বহুত মিত্ৰজোঁটৰ বহুত মানুহে মানে বেয়া পোৱা এটা পৰিৱেশ আমি দেখিছোঁ আৰু এই পৰিৱেশটো আমি নোহোৱা কৰিব বিচাৰিছোঁ আৰু আমিতো নোহোৱা কৰিব নোৱাৰোঁ তেওঁলোকে নিজে নোহোৱা কৰিব লাগিব